সংগীত নাট একাডেমীলৈ মনোনীত হোৱা লোক সংস্কৃতি গৱেষক মৰাণ ডক্টৰ অনিল শইকীয়াক সম্বৰ্ধনা জ্ঞাপন। সংগীত নাটক একাডেমী ভাৰত চৰকাৰৰ দ্বাৰা প্ৰতিষ্ঠিত ভাৰতীয় সংগীত নাটক আৰু নৃত্যৰ বিকাশ আৰু প্ৰচাৰৰ উদ্দেশ্য স্থাপন কৰা এখন চৰকাৰী সংস্থা। 1952 চনৰ 31 মে তাৰিখে ভাৰতৰ শিক্ষা মন্ত্ৰণালয়ৰ সহযোগত প্ৰতিষ্ঠা লাভ কৰা সংগীত নাটক একাডেমীয়ে দেশৰ পৰিৱেক্ষ কলা অৰ্থাৎ সংগীত নৃত্য আৰু নাটকৰ শীৰ্ষ অনুষ্ঠান হিচাপে সমগ্ৰ ভাৰতত কাম কৰি আহিছে। আৰু শেহতীয়াকৈ মৰাণ মহাবিদ্যালয়ৰ প্ৰাক্তন অধ্যক্ষ বিশিষ্ট সাহিত্যিক লোক সংস্কৃতিৰ গৱেষক ডক্টৰ অনিল শইকীয়াক মনোনীত কৰা হৈছে সংগীত নাট একাডেমীলৈ। এই খবৰে আনন্দিত কৰিছে মৰাণৰ লগতে ৰাজ্য আৰু বৌদ্ধিক মহলক। সংগীত নাট একাডেমীলৈ মনোনীত হোৱা মৰাণ মহাবিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত অধ্যক্ষ তথা লোক সংস্কৃতি গৱেষক আৰু শিৱসাগৰ জিলাৰ অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতিৰ লগতে মৰাণ শাখা উপদেষ্টা ডক্টৰ অনিল শইকীয়াক মৰাণৰ দল সংগঠন আৰু বৌদ্ধিক সমাজে মৰাণৰ শিৱ মন্দিৰ প্ৰাংগণস্থিত মুকলি পুথিভঁৰালত গছপুলি গামোচা আৰু চেলেং চাদৰেৰে সম্বৰ্ধনাৰ লগতে শুভেচ্ছা আৰু অভিনন্দন জ্ঞাপন কৰে। লগতে সমাজকৰ্মী অকন ভূঞাই আগধৰা অনুষ্ঠানত মৰাণৰ সমাজকৰ্মী আৰু সংবাদকৰ্মীসকলক এটি গছপুলিৰে সম্বৰ্ধনা জ্ঞাপন কৰে। ছাৰটো চৰাই শিক্ষাগুৰু হয় প্ৰথম কথা। দ্বিতীয় কথা, আন্তঃৰাষ্ট্ৰীয় এজন খ্যাতিসম্পন্ন লোক সংস্কৃতি গৱেষক হয়, অসম চৰকাৰৰ সাহিত্যিক পেঞ্চনা হয়। আৰু লগতে আটাইতকৈ ডাঙৰ গৌৰৱৰ কথা হ'ল, ছাৰে এইবাৰ ভাৰতবৰ্ষৰ যি 5 জন ব্যক্তিৰ নাট সংগীত নাট একাডেমী সদস্যৰ তাৰ এজনৰ তেখেত হয়। আৰু এইটো অকল মৰাণ বুলি নহয়, অসম বুলি নহয়, উত্তৰ পূৰ্বাঞ্চলৰ বাবে গৌৰৱৰ বিষয়। আৰু এনেকুৱা এটা গৌৰৱৰ দিনত নিশ্চয় আমি যোৱাকালি আচলতে এনেকুৱা এটা সম্বৰ্ধনা অনুষ্ঠান কৰিম বুলি ভাবিছিলোঁ, যদিও আচলতে দেওবাৰ আছিলে, ছাৰো যথেষ্ট চুপাৰত আহিছিলে, কাৰণে কষ্ট হৈছিলে। গতিকে তাৎক্ষণিকভাৱে আমি পলমে হৈছে বুলি ক'ব লাগিব, কাৰণ এনেকুৱা এজন মহান ব্যক্তিক আচলতে সম্বৰ্ধনা জ্ঞাপন কৰিবলৈ বা অভিনন্দন দিবৰ কাৰণে আচলতে খুব খৰতকীয়া বা প্ৰথম আচলতে কথাটো সেইটো নহয়। প্ৰথম কথাটো হ'ল তেখেতে কঢ়িয়াই অনা যি গৌৰৱ, এজন সাংস্কৃতিক কৰ্মী হিচাপে তেখেতে গোটেই ভাৰতবৰ্ষত আজি মৰাণৰ বা অসমৰ উত্তৰ পূৰ্বাঞ্চলৰ নাম জিলিকাই তুলিছে। আৰু সেইকাৰণে আজি মুকলি পুথিভঁৰালৰ উদ্যোগত আমি কেইবাটাও জাতীয় জনগোষ্ঠীয় সংগঠনে, তাৰ আহোম যুৱ পৰিষদ, অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ, চুতীয়া ছাত্ৰ সন্থাৰ, আহোম জাতীয় গণমঞ্চকে প্ৰমুখ্য কৰি, মৰাণ শাখাৰ সাহিত্য সভাকে প্ৰমুখ্য কৰি আমি প্ৰায় 20টা সংগঠনে তেখেতক অভিনন্দন জ্ঞাপন কৰিছোঁ, তেখেতৰ দীৰ্ঘায়ু কামনা কৰিছোঁ। কাৰণ তেখেতৰ পৰা আমি পাবলগীয়া পৰামৰ্শ আমি বহুত আছে, আৰু তেখেতৰ অনাগত দিনত যি যাত্ৰা, গৌৰৱময় যাত্ৰা, সেই গৌৰৱময় যাত্ৰাত নিশ্চয় আমি কৰিবলগীয়া কিবা আছে নেকি, আচলতে তেখেতে আৰু প্ৰাপ্য আছে, সেইখিনি আমি কিদৰে তেখেতক আগুৱাই লৈ যাব পাৰিম, সেইখিনিও আমাৰ কৰণীয় আছে। নিশ্চয় আমি মৰাণবাসী বা অসমবাসী বা উত্তৰ পূৰ্বাঞ্চলে সেইখিনি তেখেতক আগুৱাই নিব লাগিব, কিন্তু তাতকৈ বেছি আমি তেওঁৰ পৰা আমি পাবলগীয়া আছে তেওঁৰ এই গৌৰৱ যাত্ৰাত। গতিকে আজি এই শুভক্ষণত তেখেতক আমি অভিনন্দন জ্ঞাপন কৰিলোঁ, লগতে উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ। নমস্কাৰ জনাইছোঁ সকলোকে, সকলো সদাকৈ নমস্কাৰ জনাইছোঁ। ভাৰতবৰ্ষৰ 1952 চনতে প্ৰতিষ্ঠা হোৱা সংগীত নাটক একাডেমী সাধাৰণ পৰিষদৰ সদস্য হিচাপে আমাক ভাৰত চৰকাৰৰ সাংস্কৃতিক মন্ত্ৰালয়ে মনোনীত কৰিছে। এই সুযোগতে সাংস্কৃতিক মন্ত্ৰালয়লৈ শ্ৰদ্ধা জনাইছোঁ। অকল আমাকেই নহয়, ডক্টৰ সন্ধ্যা পুৰুষা, বিখ্যাত সংগীতজ্ঞ, ভাৰতনাট্যমৰ এগৰাকী শিল্পী, বিজয় গাথা এগৰাকী সংগীতজ্ঞ, আনন্দ শংকৰ এগৰাকী সংগীতজ্ঞ, তেনেকৈ ৱাছিউদ্দিন ডগৰ এগৰাকী শাস্ত্ৰীয় সংগীতৰ শিল্পী, এই 5গৰাকী ব্যক্তিক ভাৰত চৰকাৰৰ সাংস্কৃতিক মন্ত্ৰালয়ে মনোনীত কৰিছে সাধাৰণ পৰিষদৰ সদস্য হিচাপে। আৰু প্ৰত্যেকখন ৰাজ্যৰ সাংস্কৃতিক সঞ্চালকালয়ে এজনকৈ ব্যক্তি মনোনীত কৰি ভাৰতবৰ্ষৰ সংগীত নাটক একাডেমীৰ সাধাৰণ পৰিষদ গঠন হ'ব। আমি সকলোকে শ্ৰদ্ধা জনাইছোঁ, মৰাণবাসী ৰাইজে আজি আমাক এনেকৈ শ্ৰদ্ধা জনোৱাৰ বাবে সকলোকে শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। আমি আশা কৰিছোঁ যে যি 5 বছৰ কাল সংগীত নাটক একাডেমীত থাকিম, ভাৰতবৰ্ষৰ সংস্কৃতি সকলোখিনি দিশ অধ্যয়ন কৰিব পাৰিম, আৰু যি মতে আমাক সংগীত নাটক একাডেমীৰ নীতি নিয়মাৱলীৰ মাজেদি থাকি আমি সকলোখিনি কাৰ্য সম্পাদন কৰিবৰ কাৰণে প্ৰতিশ্ৰুতিবদ্ধ। বহুতখিনি কামেই আছে। আমাৰ যেনেকৈ প্ৰত্যেক জিলাত এটাকৈ মঞ্চ আছে, আমাৰ তেনেকুৱা যিবোৰ অঞ্চল আছে, আজি মৰাণ আছে, ৰাজগড় আছে, নিতাইপুখুৰী আছে, আমাৰ মই ওচৰৰ কথা কৈছোঁ, ডিমৌ আছে। আজি ৰাজগড় অঞ্চলত আমাৰ শিক্ষামন্ত্ৰীয়ে ডাঙৰীয়াই এটা ডাঙৰ মঞ্চ কৰিছে, উৎপল বৰা নামটো ডাঙৰীয়াই কৰিছে,
যদি বিমল বৰা ডাঙৰীয়াই ৰাজগড় অঞ্চলত ইমান ডাঙৰ এটা মঞ্চ কৰিব পাৰে, টিংখাঙত কৰিছে, আমি আশা কৰিছোঁ যেনেকৈ আজি সবতে হস্পিটেল হৈছে, আমাৰ সংস্কৃতিৰ চৰ্চা কৰিবৰ কাৰণে মূল ভেটিটো এটা মঞ্চ, এটা বিজ্ঞানসন্মত মঞ্চ য'ত পোহৰৰ সুবিধা থাকিব, য'ত শব্দৰ সুবিধা থাকিব, বহিবলৈ ভাল আসন থাকিব, তেনেকুৱা মঞ্চ প্ৰত্যেক অঞ্চলে অঞ্চলে, প্ৰত্যেক মহকুমাই মহকুমাই, প্ৰত্যেক জিলাৰ যিখিনি নগৰ আছে তাত সেইখিনি কৰিব লাগে। তেনেকৈ যিবোৰ সংগীত বিদ্যালয় আছে অসমত, বহুত সংগীত মহাবিদ্যালয় আছে, সেই সংগীত মহাবিদ্যালয়ৰ যোগেদি যেনেকৈ আমাৰ আজি সুকুমাৰ কলাৰ বাবে আৰ্টৰ স্কুল আছে, সেইখিনিৰ প্ৰতিও চৰকাৰে মনোনিৱেশ কৰিব লাগিব। কাৰণ সংগীত, সাহিত্য, সুকুমাৰ কলা, ভাস্কৰ্য, চিত্ৰশিল্প, বোলছবি, এইখিনি লৈহে আমাৰ অসমীয়াৰ অস্তিত্ব, এটা জাতিৰ অস্তিত্ব, অসমীয়া বুলি নহয় সকলোৰে জাতিৰ অস্তিত্ব। আমাৰ ইয়াৰ ভাল ভাল যদি নৃত্যশিল্পী ওলায় ভাৰতবৰ্ষক প্ৰতিনিধিত্ব কৰিব পৰাকৈ, তেনেকৈ নাট্যশিল্পী ওলায়, বোলছবিৰ শিল্পী ওলায়, ভাল ভাস্কৰ্য শিল্পী ওলায়, সেইখিনিৰ কাৰণে চৰকাৰে এটা প্লেটফৰ্ম দিব লাগিব। সেই প্লেটফৰ্ম দিবলগীয়া এইখিনি কাম আছে। আৰু মই জনাত সংগীত নাটক অকাডেমিও বহুখিনি অনুদান এই অনুষ্ঠানসমূহৰ বাবে দিয়ে। অলপতে এখন আমালৈ বিজ্ঞপ্তি আহিছে যে যিবোৰ সংগীত বিদ্যালয় আছে সেই সংগীত বিদ্যালয়বিলাকক অনুদান দিবৰ কাৰণে বিজ্ঞপ্তি আমালৈ আহিছে। আমি সেই বিজ্ঞপ্তিখিনি এতিয়া য'ত ত'ত পঠাইছোঁ, আমাৰ মিলিত শিল্পী সমাজৰ সংগীত সত্ৰীয়া সংগীত বিদ্যালয় আছে, আমি তালৈ পঠাইছোঁ। এইখিনিয়ে আমাৰ চৰকাৰৰ আমাৰ সংস্কৃতিৰ বাবে কৰিব লগা কাম আছে। আজি আমাৰ ইয়াত বিহু কৰ্মশালা হৈছে, আপোনালোকে জানে সংগীত নাটক অকাডেমিৰ আন এটা পৰিষদ আছে লোকসংগীত আৰু জনগোষ্ঠীয় সংগীতৰ উপদেষ্টা পৰিষদ আছে। এই লোকসংগীত আৰু জনগোষ্ঠীয় সংগীতৰ উপদেষ্টা পৰিষদলৈ, সংগীত নাটক একাডেমীৰ যদি আবেদন কৰা হয়, আজি বিহু কৰ্মশালাই হওক বা লোকনৃত্যৰ কৰ্মশালাই হওক, সেইবিলাকৰ 2 লাখৰ পৰা 4 লাখ টকাৰ অনুদান দিয়ে, কিন্তু সেইখিনিও কৰি আছে, কিন্তু সেই সুযোগটো আমি ল'ব পাৰিব লাগিব। সেইখিনি কথাই আমাৰ চৰকাৰৰ কৰণীয় আছে যে আমাৰ মানুহৰ মনটো যেতিয়া সংস্কৃতিবান কৰিব পাৰিব, প্ৰত্যেক মানুহে যেতিয়া সংস্কৃতিবান মানুহ হ'ব, সংস্কৃতিক ৰুচিশীল মানুহ হ'ব, তেতিয়া আমাৰ এই পৃথিৱীৰ পৰা বহুখিনি অসূয়া আঁতৰি যাব। আমাৰ এজন ল'ৰাৰ হাতত এখন গীটাৰ দিয়া, এজন ল'ৰাৰ হাতত এটা তুলিকা দিয়া ছবি আঁকিবলৈ, এটা ল'ৰাৰ হাতত কাম কৰিবৰ কাৰণে, মৃৎশিল্প কৰিবৰ কাৰণে যদি আমি কৰিব পাৰোঁ, তাৰ কাৰণে যদি সুবিধা দিব পাৰোঁ, শিল্পী সজাব পাৰোঁ, নাটক কৰিবৰ কাৰণে যদি আমি এটা মঞ্চ দিব পাৰোঁ যে ইয়াত সুন্দৰকৈ মানুহ আহি বহিব পাৰে, এয়াৰ কণ্ডিশ্যনত আমাৰ নাট্যমঞ্চটো মানুহ আহি ভাল পাব, নাটক চাই ভাল পাব, তেতিয়া আমাৰ সাংস্কৃতিক মনৰ বহুত মানুহ সৃষ্টি কৰিব পাৰিম আৰু সেই সংস্কৃতিৰেহে জগত জানিব পাৰিব। আৰু পৃথিৱীৰ মানুহ যেতিয়া সকলো মানুহে সংস্কৃতিবান হ'ব, জ্যোতিপ্ৰসাদে কৈ গৈছে, তেতিয়া নিমাতি কন্যাৰ মুখত মাত ওলাব। এইখিনি কথা আমাৰ সপোন আছে, পৃথিৱীখন সংস্কৃতিবান হওক, সংস্কৃতিবান মানুহৰ জন্ম হওক, তাৰ কাৰণে কিন্তু চৰকাৰৰ কৰণীয় আছে।